লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ যি দুৰপাং নামে ঠাই আছে সেই দুৰপাঙৰ পৰা পশ্চিম দিশে প্ৰায় ৩-৪ কিলোমিটাৰমান সোমাই গ'লেই আপোনালোকে চেঁচা নৈ দেখিবলৈ পাব আৰু চেঁচা নৈৰ পৰা কিছু ভিতৰলৈ সোমাই গ'লেই আপোনালোকে চেঁচাপুং দেখিবলৈ পাব তেন্তে আহক আপুনিও উপভোগ কৰক চেঁচা নৈৰ প্ৰাকৃতিক সৌন্দৰ্য ফাইনেলি ডেষ্টিনেশ্যন আমি পাই গ'লোহি চেঁচা চেঁচা চেণ্টাৰ এইটো আৰু পিছতে আহি চেঁচা নদী আৰু কিমান সুন্দৰ পৰিৱেশ আমি দেখুৱাই আছোঁ আমি এতিয়া চেঁচাপুঙৰ সন্ধানত আছোঁ এই নদীখন ক'ৰ পৰা আৰম্ভ হৈছে তাৰ সন্ধানত আছোঁ তো আমি 6জন আহিছোঁ ভিতৰত সোমাই গ'লো এয়া অৰুণাচল অসমক বাই বাই ডাটা দি আমি অৰুণাচলত এতিয়া দেখিবলৈ পাইছে কিমান ওখ ওখ পাহাৰ আৰু যাম আমি একেবাৰে ওচৰত যাম এই পাহাৰবিলাক চাগে আমি ইয়াতে বাইকবিলাক ৰাখিব লাগিব চাগে দেই আৰু বাইক দিনৰ পৰা নাযাব চাগে বাইক চাইক আহি কাপোৰ কানি সলাই ল'লোঁ সলাই আমি ফাইনেলি পাই গ'লোঁ চেঁচা নদী ইয়াত দেখিবলৈ পাইছে চেঁচা ইয়াৰ পৰাই আমাৰ যাত্ৰা আৰম্ভ হ'ব কঠিন হ'ব দেখিবলৈ পাইছে এয়া পাহাৰ শিল দেখিবলৈ পোৱা হৈছে শিল ইয়াৰ মাজে মাজে আমি এতিয়া যাব লাগিব কমাকত পাহাৰটো ঠেক হৈ আহিব আহিলোঁ অলপ ভাগৰ লাগিছে কিবা এটা খাই লওঁ তো আমি ৰুটি লৈ আহিছিলোঁ আৰু কি আছে এইটো দেখিবলৈ পাইছে দুয়োফালে কেৱল সুউচ্চ পাহাৰ পানী পৰি আছে পাহাৰত এইফালেও পাহাৰ যিমানে সোমাই আহিছোঁ সিমানে অতি পানী গভীৰ হৈ আহিছে আৰু যি শিলাখণ্ড আছে শিলাখণ্ড অতি ঠেক হৈ আহিছে হয়তো আৰু এনে সোমাই যায় আহোঁতেনে আপোনালোকে পানীয়ে কটা শিল দেখিবলৈ পাব ঠিক মূৰ্তি সদৃশ শিল এনেকৈ দেখিবলৈ পাব হয়তো প্ৰকৃতিৰে লীলা সেই শিল আপোনালোকে দেখিবলৈ পাব মূৰ্তি সদৃশ শিল আৰু কমাকত প্ৰকাণ্ড শিল আছে আৰু যিহেতু বৰষুণ পৰি থাকে একেৰাহে তো বৰষুণ পৰা হেতুকে শিলবোৰ অতি পিছল হৈ আছে আৰু অকণমান যদি ভৰি পিছল খাবলৈ হয় তাতে কি ক'ম আৰু 10 কিলোমিটাৰমান আহি এনেকুৱা এটা সৰু এটা জলপ্ৰপাত পাইছোঁহি এইটো সৰু এইটো আচলতে যিটো য'ৰ পৰা আৰম্ভ হৈছে সেইটো নহয় কিন্তু এইটো এটা অতি সুন্দৰ জলপ্ৰপাত এনেদৰে বৈ আছে পানী কি সুন্দৰ দৃশ্য আমি দেখুৱাম আগধৰিতে আমি য'ৰ পৰা আৰম্ভ হৈছে তাৰ পৰা আহি চাই লওঁ তাৰপিছত এইটো দেখুৱাই পানী আৰু শিলৰ ভেদ কৰি অহাৰ পিছত আপোনালোকে দুটা যান দেখিবলৈ পাব এতিয়া আমি আপোনালোকে এইফালে যাব পাৰে এইফালেটো সৰু হয় ৱাটাৰফল তেন্তে আমি এইফালে এতিয়া যাম এইফালে ৱাটাৰফলটো কিছু ডাঙৰ হয় চাই থাকক ভিডিঅ'টো আপোনালোকৰ বাবে যথেষ্ট কষ্ট কৰিছোঁ ইমান কষ্টৰ মাজতো আমি আহি আছোঁ কিমান গৈছে নাজানো যেতিয়া একে ভিতৰলৈ মই এবাৰ প্ৰথম আহিছোঁ পানীৰ কিমান গভীৰ আমাৰ লগত নৱজিত আহিছে দেই আগত গ'ল পানী কিমান গভীৰ চক ইয়াতকৈ গভীৰ আছে এইফালে গৈ আহিছে ওপৰৰ পৰা কেমেৰা ঢুকি লোৱা ওপৰৰ পৰা
জলপ্ৰপাত আমি ইয়াতে গা ধুম ফটো মাৰিম যিহেতু আৰু যিহেতু যথেষ্ট সময় হ'ল আমি উভতনি যাত্ৰা আৰম্ভ কৰিলোঁ ইমান পাৰিলোঁ নাজানো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ চেঁচা পুঙৰ সম্ভেদ দিবলৈ আশা কৰি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকো আহিব পাৰে চেঁচালৈ আহক এবাৰ চাই যাওকহি কিমান আৰু যান্ত্ৰিকতাৰ মাজত সোমাই থাকিব চেঁচাৰ যি বিনন্দীয়া ৰূপ প্ৰকৃতিৰ বিনন্দীয়া ৰূপ সেই উপভোগ কৰকহি আৰু আহক চেঁচা পুঙলৈ আমি সামৰিছোঁ আশা কৰি আপোনালোকে চাই ভাল পালে কিমান পাৰিলোঁ নাজানো দেখুৱাবলৈ চেষ্টা কৰিলোঁ অসম অৰুণাচলত থকা যি চেঁচাপুং সেই চেঁচাপুঙৰ আমি সম্ভেদ বিচাৰি গ'লোঁ যথেষ্ট কষ্ট হ'ল তথাপিতো আপোনালোকৰ এইকণ কষ্ট কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ সামৰিছোঁ আকৌ অতি শীঘ্ৰে লগ পাম নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে নমস্কাৰ